আজি মানে মোৰ ভাগত এইটোৱে পিছাও মানে এনেকে এটা পিচ খাম চবে দেখিছে কি কৰি আছে পুৰা ৰাণী এণ্টি মাৰিছে আৰু ৰাণীৰ ওপৰত দেখিছে টুপি পুনৰ এটি নতুন ভিডিঅ' আকৌ স্বাগতম জনাইছো আৰু কালি যিহেতু আমাৰ মিটআপ হৈ গ'ল মানে পাখি আৰু চহী কাৰণে মিটআপ হৈ গ'ল মিটআপত বহুত মানুহ আহিলে আৰু ভাল লাগিলে আৰু আজি মানে একদম বিশেষ মানে ঘূৰিব লগা ক'তো নাই আজি পথাৰত মানে ৰাজহুৱাভাৱে আমাৰ গোটেইখিনি যিমানখিনি আছে খানা হ'ব কি কৱ খানা কেনেকুৱা হ'ব আজি ক ঐ আজি খানা হ'ব মানে যিটো গাহৰি পিচ আনিছে মানে এহাতমান দীঘল আৰু তেনেকৈ কামুৰি কামুৰি খাব লাগিব দীঘল দীঘল পিচ ঐ গাহৰি কিমান কেনেকৈ খাবি আজি ক গাহৰি মানে আজি বেলেগ ধৰণৰ এইটো মানে নকৈ নোৱাৰো আনন্দিত খাই খাই মানে আমুৱাই যাব লাগিব আজি ন পিচটো মানে আমাৰ টুকুহিন্দৈ একে কেৰাহী লৈ ৰাইজৰ চৌকেৰাহী লৈ এতিয়া ডিচেম্বৰ আগত কোনে খানা চানা খাই নিজৰ তেওঁ বোলে গাহৰি পিচটো নিজে বনাই আনিছে আইডিয়া কৰি আৰু এতিয়া বলক ভিতৰলৈ যাম এতিয়া আমি ভিতৰলৈ গৈ দেখাম গাহৰি পিচটো আৰু এতিয়া ভিতৰত কিবা সেই গাহৰি মাংসখিনি মানে ৰেডি কৰি আছে অকমানে মানে এই এই দুভাগৰ মানে এইটো পিচ চাৰিভাগ কৰিম চাৰিভাগ কৰি এভাগ মানে আমাৰ টুকু ভিন্দক দিম আৰু এভাগ আপুনি খাব বাকী চবিকে খাব দুভাগ মোক এই তিনিডাল পিচ লাগিবই আকৌ তিনিডাল পিচ খামে আজি আৰু আৰু আমাৰ একোপা বাহিৰত পৰা ভিডিঅ' বনোৱা লাগি আছে এইটো চা এয়া পুৰা ৰাণী এণ্টি মাৰিছে আৰু ৰাণীৰ ওপৰত দেখিছে টুপি কেৰাহীয়ে দি আনিছে কেৰাহীত কোন বইল হয় ঠিক নাই আজি গাহৰি বইল হয়নে কোন বইল হয় ঠিক নাই আজি তোকে বইল কৰিম আজি তোকে বইল কৰিম আজি নাই আজি কাকো নাই সেইকাৰণে তোক কৈছো তোকে বইল কৰি দিম ন কাকো কাকো থকা হ'লে নক'লো তাই কালি ৰাতি যে গাহৰি সোপা যে খালে গাহৰি সোপা খায়ে হ'ল ছোৱালীবিলাকে ধুনীয়া ছোৱালীবিলাকে ধুনীয়া নাই হাঁহি মাৰিলে যে তই যে খাওঁটো দিলি সেই খাওঁটো লাগি গ'ল তাৰ আজি নাই বাথৰুমত ধাত ধাত দি আছে এতিয়া আমি আমাৰ খানা প্লেচ পাই গ'লো আমাৰ ৰ'জ এতিয়া গৈ ক'ত গৈছিল এটা টাইম তই আৰু এয়া আলিয়া ভাতে কিবা কিবা খাই আছে কিবা গুটি গুটি কিবা এসোপা খাই আছে আৰু আমাৰ এতিয়া কি খানা পুৰা জুই দি আছে ভাত চাত যে নাই যে এই যে এইবিলাক গাহৰিহে লৈ আহিছে অকল নাই আমি মাংসই খাম মানে আজি পোলাও হৈ যাব গাহৰি পোলাও নিচিনা হৈ যাব আৰু এই জুই ধৰি ৰেডি আমাৰ একদম আৰু মাংস মাংস কেঁচা মাংস হাতত লৈ আজি মানে মোৰ ভাগত এইটোৱে পিচাওঁ মানে এনেকে এটা এটা পিচ খাম চবে আৰু মোৰ পিচটো মই যাত্ৰাৰে আৰম্ভ কৰি দিলো আজি নহয় এইটো আগত কোনো লাগা নাই মই অকলে লাগি লাগি চকু পানী ওলাই গৈছে এও মই পিয়াজ কাটি আছো কালি বহুত ছোৱালী লগত ৰীল ভিডিঅ' বনাইছিলি নহয় ফটো উঠিছিলি ইয়া পাব আৰু এতিয়া পুৰা পিয়াজ দিলো এয়া মাংস পুৰা বইল হৈ গ'ল মানে আছো দিয়ক খাম যিহেতু অকণমান দেৰিকে কি কৰ বাকী এতিয়াৰ পৰা মাংস দি কৰি হৈ গ'ল আৰু এই চৌ ডেক্সিত হাকি দিলে অলপ বস্তুটো সিজিব লাগিব যিহেতু আৰু এইফালে পূৰা জিভা উলিয়াই দিছে বা আই ইয়াৰ জিভা উলিয়াই আছে প্ৰথম খাব নেকি ডাঙৰ পিচ কি আছিলে জিভাখন উলিয়াই দিবলৈ উলিয়াই দিলোঁ জিভাখন যে উলিয়াই দিলি মানে পিচটো দেখি জানো সেইটো ৰিয়েকশ্যনটো দিব দিছিলোঁ মানে লোভ লগা নাই কিন্তু একে তই নিচেই কাষতে বহি আছে একেবাৰে কাকো প্ৰথম খাবি ন আজি পিচটো মানে এনেকুৱাই ডাঙৰ পিচ মানে এৰি দিব লাগিব খাই হয়নে নহয় পিছফালে আছে এইও থাকোঁতে মই আকৌ পিছফালে পেলাই থৈ যাব নালাগে আৰু অ জিলমিলি অ জিলমিলি এই নপলাবি খাব লাগিব এইসোপা এতিয়া ভাত বনাব লাগে খানা খাব লাগে কি কি কৰি আছে
কি বনাইছে? ঐ সেন্ডেলে খুলি গল, কি কৈ আছ ইয়াত? রিলস রিলস ভাত বনাব লাগে না, রিলস বনাই থাকিব লাগে তই কিবা কি মানে হিরোটো কপা আনিলে জাকৈ চুক কপা লাইটটো গুছি গলগে কওঁতে গুছি যাব তই নবনাও বনালো চাকে যা জলদি যা লাইক কমেন্ট শেয়াৰ কৰি দে এই সোপা দেখিছে কি কৰি আছে উ ৱা এডাল চিনেমা এটা কপাডাল কপা আনিছে হে ৱা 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 মাংস এতিয়া আমাৰ ৰেডি হৈছে, বনাই আছো মই আৰু বা কালাৰ দেখিছে কি ধুনীয়া কালাৰ হৈছে, হোৱাৰ পৰা এই খাবা আৰু আজি আমাৰ এতিয়া ভাত উলিয়াই দিলে আৰু এতিয়া আমি ভাত খাম গাহৰি মাংস দি এই যে ডাঙৰ ডাঙৰ পিচ এয়া ভাত উলিয়াইছে ডাঙৰ পিচ এতিয়ালৈকে দিয়াই নাই দিয়া দিব দি দি আছো দি আছো সিহঁতে খাব এতিয়া খাব লাগে দেউৱে গাহৰি দিব এতিয়া পিছ দেউ আৰু এতিয়া মই পিচটো এইটো পিচ মই মাছৰ পিচটো নিচিনা এইটো দেই এক কেজি আছে পুৰা এইটো খাম আৰু ভাতত আৰু লগতে অকণমান চেলকা চিল্কি অকণমান গ্ৰেভি অকণো লাগিব নহয় জলকীয়া অকণো সতি আপোনালোকক বাই বাই তই ৰ'ব পৰা নাই ন অঁ ৰ'ব পৰা নাই অঁ এতিয়া যিহেতু এইটো পিচ লৈ ললোঁ একে ৰঙা হৈ আছে ভাতৰ সৈতে আৰু খাওঁতে খাওঁতে আমাৰ আন্ধাই হৈ গ'ল আৰু এতিয়া মই খাই দিওঁ আৰু এটা পিচ লৈছোঁ এইটোকো এৱাই লৈছোঁ ডাঙৰটো খাব নহয় যিটো পটককে আৰু উত্তৰ মঙা এতিয়া আমাৰ গাই সিহঁতৰ ওলাই হয়নে তহঁতৰ ওলাব নাযাওঁ নেকি চিঞৰ দিছো ন মাক অসমে দেখ গোবৰুৱা যে পোকটো যে সেইটো কথা লাগিছে গোবৰত যে পৰে যোনটো পোক যাব লাগে বল এতিয়া যিহেতু মানে আমি এনেক চৌবিকে এযোৰ চেণ্ডেল ললে ইয়াৰ পৰা আৰু তাৰযোৰ মানে ভাল লাগিলে ৰেডিয়াম লাইট পুৰা মাৰি থাকে আৰু আজি কাকো এযোৰ ললে পুৰা দেখাই দে কাকো ক্ৰছটো দেখাই দে আলে নালাগে নালাগে আৰু মই এযোৰ ল'ম মানে মোৰ কালাৰটো মই বিচাৰি পোৱা নাই কি কৰ ৰঙা এই ৰছ এইযোৰ চা এই এইযোৰ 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 ল'ম এইযোৰ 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 হোৱাইটযোৰ অঁ এতিয়া কাকোৱে বোলে গোৱাত পিন্ধিবলে পিন্ধিয়ে ল'লা ইয়াত ইয়াতে পিন্ধিলি যে বৈদ্য চাল এটা লাগিছে দেই কাকোৱে লোৱা দেখি ময়ো এযোৰ লৈ ল'লো নহয় নে কি কওঁ কাকো অঁ লৈ ল'লো চা মই এযোৰ এযোৰ তোৰযোৰ ন হোৱাইট আৰু মই এযোৰ লৈছোঁ এযোৰ আমি এতিয়া আহিছোঁ দোকানখনৰ পৰা শ্বপিং কৰি মানে চেণ্ডেল চেণ্ডেল লৈ আহিলোঁ কেইবালে বাকী এইবিলাক কিবা পাৰ্টি দিব সেইকাৰণে আমি তিনিটা আহিছোঁ আমি আমি তিনিটা মনে মনে খাম দে অকলে অকলে খাম মই মানে আজি গোৱা ফিল্টাৰ লৈছোঁ গোৱাত যিহেতু যাব নোৱাৰিমেই মই মানে ওপৰতে যাবলৈ মোৰ বিৰাট ভয় লাগে এইখনে গোৱা মোৰ কাৰণে গোৱা বিচৰ কাষত যেনেকৈ হৈ থাকে আৰু এতিয়া মানে ইহঁতে পুৰা ফটো চটো উঠি আছে আহি পেলাই ইয়াত দেখিছে কি ধুনীয়া জেগা ইমান ধুনীয়া সুন্দৰ ডেকৰেশ্যন ইয়াত দলঙৰ ওপৰত আহিছো দলঙৰ ওপৰত আহি চাওক ডেকৰেশ্যন চাওক কেনেকুৱা লাগিছে তেৰে বিনা জিনা তেৰে বিনা জিনা
তেরে দিনা জিনা সা কি ধুনিয়া প্লেস আর আমি আহিছো কিবা কিবি এটা খাম আর সব ভাগৰ জগা লাগিছে অকমান তাৰছত ঘৰলৈ যাম কৰ ৰকম ৰকম কিবা কিবি খাই লওঁ আৰু ন আৰু গাইছ যে আমি মানে আহিলোঁ মানে য'ত গৈছিলোঁ কিবা কিবা এটা খালোঁ আহিলোঁ আৰু দেখাব নাপালোঁ আৰু এতিয়া চা ঘৰলৈ আহি আছোঁ শিৱদৌল এয়া শিৱদৌল বহুত ভাল লাগিছে ৰাতি ভিউটো ভাল বেছি ভাল লাগিছে ন আৰু যিহেতু এতিয়া ওলাই কি গৈছিলোঁ ঘূৰি কৰি আহিলোঁ এতিয়া আৰু এতিয়া ভাত পানী খাই শুই যাম আৰু কাইলৈও গৈ আছোঁ কাইলৈ মানে বেলেগ এঠাইত গৈ পেলাইতো কাইলৈ লগ পাই আছোঁ আৰু এজন মানে ইউটিউবাৰক লগ পাই আছোঁ সেইটো কাইলৈ ব্লগত আপোনালোকে দেখিব পাব মানে পৰহিলৈ ব্লগ আৰু ভুল আছে কোৱা তো ভিডিঅ'টো আজিলৈ ইমানটো সমাপ্ত কৰিলোঁ তো চাই ভাল পালে লাইক এটা ছাবস্ক্রাইব এটা কৰি দিব আৰু মাহে ভুল আছে এটো ব্লগ মান ৰাইজে পাব কালি কালি পালে কাইলৈ ব্লগ ৰহিতত সকলোৱে ছাপোর্ট কৰিব লাইক কমেন্ট শ্বেয়াৰ সাবস্ক্রাইব কৰিব গেছডাক আৰুলক উঠাওক ওপৰলৈকে তেওঁ মানে গেছটোৰ কাৰণে অকণমান দবি আছে কিন্তু আপোনালোকে উৎসাহ দিলে আৰু উঠা আৰু উঠিব পাৰিব।